মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি এই ভিডিঅ'টোত চুম্বকৰ বিষয়ে কিছু আলোচনা কৰিম। চুম্বক সাধাৰণতে প্ৰাকৃতিকো থাকে আৰু কৃত্ৰিমভাৱে বনোৱা চুম্বকো থাকে। প্ৰাকৃতিক চুম্বকবিলাক দেখাত এনেকুৱা ধৰণৰ হয়, ক'লা ভিন্ন আকৃতিৰ থাকে, পাথৰৰ নিচিনা। আৰু যিবিলাক কৃত্ৰিম চুম্বক হয়, আকৃতিৰ ওপৰত ভিত্তি কৰি আমি প্ৰায় 5বিধমান মেইন কৃত্ৰিম চুম্বক পাওঁ। এই ভিডিঅ'ত তোমালোকে দেখা পাই আছা এডাল দণ্ডৰ নিচিনা বাৰ চুম্বক, বাৰ মেগনেট, আঙুঠিৰ নিচিনা ৰিং মেগনেট, ডিছ মেগনেট, ঘোঁৰাৰ খুৰাৰ নিচিনা অশ্বঘোঁৰা চুম্বক, আকৌ আন এডাল আছে শলা চুম্বক, শলা আকৃতিৰ। এয়া মোৰ হাতত মই এডাল দণ্ড চুম্বক লৈছোঁ। আজি আমি দণ্ড চুম্বকৰ বিষয়ে কিছু আলোচনা কৰিম। এয়া তোমালোকে দেখা পাইছা, ইয়াৰ দুটা মূৰ আছে। এটা মূৰত বগা অকণমান এটা সৰু ফুট দিয়া আছে। সাধাৰণতে আমি যেতিয়া দণ্ড চুম্বক এডাল কোনো পাক নথকা পাতল সূতাৰে বান্ধি থৈ দিওঁ এনেদৰে, তেতিয়া সি সদায় উত্তৰা দক্ষিণীয়া হৈ থাকে। অৰ্থাৎ তাৰ বগা ফুটটো সদায় উত্তৰ ফালে আৰু আনটো ফাল দক্ষিণ ফালে মূৰ কৰি থাকে। আমি যদি জোৰ কৰি এনেদৰে ইয়াক ঘূৰাই এৰি দিওঁ, তাৰ পিছতো কিন্তু সি পুনৰ আগৰ নিচিনাই নিজে নিজে বগা ফুটটো উত্তৰ ফালে আৰু আনটো মূৰ দক্ষিণ ফালে মূৰ কৰি থাকে। এয়া মই ইয়াক ঘূৰাই দিছিলোঁ, পুনৰ সি আগৰ নিচিনা উত্তৰ আৰু দক্ষিণ ফালে মূৰ কৰি ৰৈ গ'ল। এতিয়া এই চুম্বকডালৰ উত্তৰ ফালে মূৰ কৰি থকা মেৰুটোক আমি উত্তৰ মেৰু বুলি ক'ম আৰু আনটো মেৰুক ক'ম আমি দক্ষিণ মেৰু বুলি। এইবাৰ আমি দুডাল চুম্বক ল'লোঁ। এয়া বগা যিটো ফুট আছে, দুয়োডাল চুম্বকৰ এইটো হ'ল উত্তৰ মেৰু আৰু আনটো দক্ষিণ মেৰু। এইবাৰ এই দুইডাল চুম্বকৰ সহায়ত আমি চুম্বকৰ এটা গুৰুত্বপূৰ্ণ ধৰ্ম পৰীক্ষা কৰি চাম। এয়া যে চুম্বক দুইডালৰ যেতিয়া বিপৰীত মেৰু দুটা ওচৰলৈ অনা হয়, এইদৰে লাগি ধৰিব। আকৌ একে মেৰু উত্তৰ মেৰু বগা ফুট দুয়োটা একেলগে আছে, আমি যদি ওচৰলৈ আনো তেতিয়াহ'লে এডালে আনডালক কি কৰিব, ঠেলি দিব, অৰ্থাৎ বিকৰ্ষণ কৰিব। এইটো হ'ল চুম্বকৰ এটা ডাঙৰ ধৰ্ম, যে চুম্বকে বিপৰীত মেৰুৰ মাজত আকৰ্ষণ কৰিব আৰু এইদৰে একে মেৰুৰ মাজত দেখিছানে ঠেলি আছে, এইদৰে বিকৰ্ষণ কৰিব। এইটো হ'ল চুম্বকৰ এটা ধৰ্ম। এয়া দেখিবলৈ পাইছা, এই বগা ফুট দুটা হ'ল একে মেৰু। আমি যদি বগা ফুট দুটা লগাব খোজোঁ, তেতিয়াহ'লে ইহঁতে কেতিয়াও লগ নালাগে, এডালে আনডালক ঠেলি আছে, অৰ্থাৎ বিকৰ্ষণ কৰি আছে। কিমান এটা সুন্দৰ পৰীক্ষা। কোনবিলাক বস্তুক চুম্বকে আকৰ্ষণ কৰে আমি চাওঁ। কলমটো মোৰ চুম্বকে আকৰ্ষণ কৰা নাই। এইয়া চাবি পাতলৰ বস্তু চুম্বকডালে আকৰ্ষণ কৰিছে। এইটো প্লাষ্টিকৰ টুকুৰা, চুম্বকে আকৰ্ষণ কৰা নাই। আকৌ মোৰ বাইকৰ চাবিপাত চাওঁ, বাইকৰ চাবিটো এইটো আকৰ্ষণ কৰিছে, কিন্তু চামৰাৰ চিনি আছে, চামৰাখিনি কিন্তু আকৰ্ষণ কৰা নাই। গতিকে যিবিলাকক আকৰ্ষণ কৰিছে সেইবিলাক চুম্বকীয় পদাৰ্থ, বিশেষকৈ আইৰণ, নিকেল, এইবিলাক বস্তুক চুম্বকে তীব্ৰভাৱে আকৰ্ষণ কৰে, কিন্তু চামৰা, প্লাষ্টিক, কাঠ বা এইবিলাকক আকৰ্ষণ নকৰে। আকৌ চুম্বকৰ আন এটা ধৰ্ম আছে বৰ সন্তোষজনক, আকৰ্ষণ কৰা নাই ধাতুৰ বস্তু দুটা, প্লেটখনক এইটো ধাতুই আকৰ্ষণ কৰা নাই। কিন্তু এইবাৰ যদি মই এটা কাম কৰোঁ, এই চুম্বকডাল লগাই দিলোঁ ধাতু টুকুৰাত, আকৰ্ষণ কৰিলে আকৌ ধাতু টুকুৰাই কি কৰিছে, প্লেটখনক আকৰ্ষণ কৰিছে। অৰ্থাৎ চুম্বক এডালে এটুকুৰা ধাতুক চুম্বকত্ব প্ৰদান কৰিব পাৰে। দেখিছা ছাত্ৰ ছাত্ৰীসকল, কিমান ধুনীয়া এটা পৰীক্ষা, বৰজনক পৰীক্ষা, বহুত ধুনীয়াকৈ লাগি ধৰিছে। এতিয়া কোনফালে দণ্ড চুম্বকডালৰ কোনফালে বল বেছি থাকে, কোনফালে আকৰ্ষণ কৰা শক্তি বেছি থাকে। আমি যদি ল'ৰ গুৰি কিছুমান এনেদৰে লৈ চুম্বকডাল মাজত দিওঁ, দেখা পাম দুইফালে বেছিকৈ লাগি ধৰিব, বেছিকৈ লাগি ধৰিছে দুইফালে, মাজত কিন্তু নাই। তাৰমানে আমি কি গম পাওঁ, চুম্বকডালৰ মাজত শক্তিটো কম থাকে আকৰ্ষণীয়, আৰু দুই মূৰে শক্তিটো বেছি থাকে। এইবাৰ আমি এটা কম্পাছ যন্ত্ৰৰ ওচৰত যেতিয়া চুম্বক এডাল লৈ যাওঁ, কম্পাছ যন্ত্ৰটোৱে কি কৰে, কেনেকুৱা আচৰণ দেখুৱাই আমি চাম। এইটো এটা কম্পাছ যন্ত্ৰ, নৰ্থ, চাউথ, ইষ্ট, ৱেষ্ট এইবিলাক দিয়া আছে। ভিতৰত একডাল শলা চুম্বক। এতিয়া মই যদি চুম্বক এডাল ওচৰলৈ আনো, সেই ভিতৰৰ চুম্বকডালে কি কৰে, বিচ্যুতি দেখুৱায়, অৰ্থাৎ লৰচৰ কৰে। কাৰণটো আমি আগতেই গম পাইছোঁ। এয়া মানে কাৰচিন যিটো ফালে আছে কম্পাছ যন্ত্ৰটোৰ, সেই ফালটো হ'ল দক্ষিণ মেৰু। এতিয়া চুম্বকডালৰ বগা ফুট থকা মূৰটো যেতিয়া তাৰ ওচৰলৈ আনিছিলোঁ, অৰ্থাৎ উত্তৰ মেৰুটো যেতিয়া ওচৰলৈ আনিছিলোঁ, সি কি কৰিছে, দক্ষিণ মেৰুটোক আকৰ্ষণ কৰিছে। সেইবাবে যন্ত্ৰটোৰ ভিতৰত থকা চুম্বকডালে বিচ্ছুৰণ দেখুৱাইছে, অৰ্থাৎ লৰচৰ কৰিছে। গতিকে আমি আন চুম্বক ওচৰত থাকিলে কম্পাছ যন্ত্ৰৰে দিশ নিৰ্ণয় কৰিব নোৱাৰিম। এইবাৰ আমি ক্লাছ 10ত পোৱা দণ্ড চুম্বকৰ বলৰেখা চাবলৈ এটা পৰীক্ষা কৰিম। মই এইদৰে এই কাগজত এই ল'ৰ গুৰিবিলাক ছটিয়াই ল'লোঁ, লৈ মাজত এডাল দণ্ড চুম্বক দিলোঁ, দি তলফালে এয়া মই টুকুৰিয়াই দিলোঁ। দেখা পাইছেনে, ল'ৰ গুৰিবিলাক কিছুমান নিৰ্দিষ্ট ঠাইত গঠাইছে, দেখাত কিছুমান ৰেখাৰ নিচিনা হৈছে। আমি সেইবিলাককে বলৰেখা বুলি ক'ম। বলৰেখাবিলাক আচলতে কাল্পনিক ৰেখা। এয়া ধুনীয়াকৈ এইয়া ধুনীয়াকৈ ৰেখাৰ নিচিনা, দুই মূৰত বেছি লাগি ধৰিছে আৰু মাজত কিছুমান ৰেখাৰ নিচিনা আকৃতি লৈছে। আমি যদি এই ডায়গ্ৰামটো বহীত আঁকিবলৈ যাওঁ, তেতিয়াহ'লে দেখাত এনেকুৱা হ'ব। চুম্বকডালৰ ভিতৰত এই কাল্পনিক ৰেখাবিলাক চাউথৰ পৰা নৰ্থ আৰু বাহিৰত নৰ্থৰ পৰা চাউথৰ ফালে গতি কৰিব।